নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ যদি চেনেলটোত প্ৰথম তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেলাঙতো প্ৰেছ কৰি ল'বা চোৱা বন্ধু বান্ধৱীসকল তোমালোকে সকলোৱে আসাম পুলিচৰ ইণ্টাৰভিউ দিছা কিন্তু এতিয়ালৈকে আমাৰ ৰিজাল্টৰ খবৰ পোৱা নাই সকলো ল'ৰা ছোৱালীয়ে আৰু প্ৰত্যেকখন ডিষ্ট্ৰিকৰ ল'ৰা ছোৱালীয়ে চোৱা বন্ধু বান্ধৱীসকল চি এম ছাৰে কৈছিল আমাৰ কেইদিনমান আগত এটা নিউজত যে আমাৰ আছাম পুলিচৰ ছহেজাৰ ছশ বাষষ্ঠিটা পদত দুহেজাৰ ওঠৰ চনত যোনটো ৰিক্ৰুইটমেণ্ট ওলাইছিল সেই ৰিক্ৰুইটমেণ্টটোৰ দহ মে ভিতৰত ৰিজাল্টটো ঘোষণা কৰিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছিল কিন্তু এতিয়ালৈকে আমাৰ ৰিজাল্টৰ খবৰে নাই আৰু এটা কালি যোৱাকালি এটা টুইটযোগে তেওঁ মেছেজ কৰি কৈছে যে গৃহ বিভাগ স্বাস্থ্য আৰু শিক্ষা বিভাগৰ তেইছ হাজাৰ এপইণ্টমেণ্ট লেটাৰ প্ৰদান কৰিম বুলি কৈছিল চোৱা বন্ধু বান্ধৱীসকল আমি সেইফালৰ পৰা যদি আমি এটা অনুমান কৰি চালে মানে আমাৰ আছাম পুলিচৰ যোনটো ৰিক্ৰুইটমেণ্ট এতিয়ালৈকে ৰিজাল্ট ঘোষণা কৰা নাই এ বি এউ বি এ পি আৰ অ' আৰু গাৰ্ডমেণ্টছৰ সেই ৰিজাল্টটো অতি সোনকালে দিয়াৰ সম্ভাৱনা আছে আৰু তোমালোকে যদি যেতিয়া যদি ইমান দিন আপেক্ষা কৰিলা আৰু কেইদিনমান অপেক্ষা কৰি দিয়া ৰিজাল্টটো সকলোৱে পাই যাবা আৰু দুহেজাৰ এশ চৌত্ৰিছটা পদৰ সেই ৰিজাল্টটো অতি সোনকালে দিব কিয়নো ইয়াৰ পাছতে সেই ৰিক্ৰুইটমেণ্ট ওলাইছিল দুহেজাৰ বাইছ চনত ওলাইছিল ৰিক্ৰুইটমেণ্টটো সেই ৰিজাল্টটো অতি সোনকালে দিব আৰু এছ আই ৰিজাল্টটো অতি সোনকালে দিব লগতে কামাণ্ডোৰ চাইক'মেট্ৰিক্স টেষ্টটো হ'বলগীয়া হৈ আছে সেইটো চাইক'মেট্ৰিক্স টেষ্টটো অতি সোনকালে পাতিব তোমালোকে সেইটো যদি পাছ কৰি থৈছা সেইটোৰ বাবে প্ৰিপেৰেচন চলাই থকা আৰু ছহেজাৰ ছশ বাষষ্ঠিটা পদৰ বাবে ৰৈ থকাসকলে কেইদিনমান ধৈৰ্য্য ধৰা এয়া ৰিজাল্টটো অতি সোনকালে পাবা তোমালোকে সকলোৱে আৰু এক লাখ নিবনুৱা ল'ৰা ছোৱালীয়ে চাকৰি দিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছিল কিন্তু এতিয়ালৈকে আমাৰ এক লাখ নিবনুৱা ল'ৰা ছোৱালী চাকৰি দিয়া নাই নাজানো কিন্তু আমাৰ আম পুলিচৰ ছহেজাৰ ছশ বাষষ্ঠিটা পদৰ যোনটো ৰিকুইটমেণ্ট আছিল সেই ৰিক্ৰুটমেণ্টটো অতি সোনকালে তেওঁ ৰিজাল্টটো ঘোষণা কৰিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছিল সকলো ল'ৰা ছোৱালীয়ে মেছেজটো পাইছিলা এটা নিউজত তাৰ বাবে ভিডিঅ'টো বনাইছোঁ আৰু মই বিশেষ ক'বলৈ নাযাওঁ আৰু কাট অফ কিমান যাব সেই ওপৰত মইনো কিনো ক'ম এটা মোৰ ফালৰ পৰা অনুমান কৰি মই ক'ব পাৰোঁ যে আমাৰ অ' বি চি এম অ' বি চি আৰু এছ টি এছ টি পি সকলৰ বাবে ষাঠিৰ পৰা ফটোৰ ভিতৰত এটা কাট অফ বনিব পাৰে মোৰ ফালৰ পৰা মই অনুমানহে কৰিছোঁ দেই কনফাৰ্ম কৰি কথাটো কোৱা নাই আৰু জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণে ছেভেণ্টিৰ পৰা ছেভেণ্টি ফাইভৰ ভিতৰত তেনে কেনেকৈ যাব যেন লাগে মোৰ ফালৰ পৰা মানে তোমালোকে বেয়া নাপাবা মই কনফাৰ্ম কৰি কথাটো কোৱা নাই খালী তোমালোকে তোমালোক তোমালোকৰ মনৰ ফালৰ পৰা কেনেকুৱা এটা অনুভৱ হয় তোমালোকে তলত কমেণ্ট কৰিবা ভিডিঅ' তলত সকলোৱে আৰু কাট অফ কিমান যাব যেন লাগে সেইটো কমেণ্ট কৰিবা আৰু তোমালোকে কোন কোন ডিষ্ট্ৰিকৰ পৰা দি থৈছা ৰিটাৰ্ণ ফিজিকেল কিমান পাইছিলে সকলো কমেণ্ট কৰিবা আৰু কেইদিনমান ধৈৰ্য ধৰা ৰিজাল্ট আহি আছে পাৰ্টি খাবলৈ যাম সকলো ঘৰলৈ তাৰ বাবে ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টো যদি ভাল পালে লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা জয় আই অসম জয় অসম পুলিচ